এইটো হইছে আমাৰ কার্বন ডাই অক্সাইড গ্যাস এক্সটিংশন ইয়াৰ ভিতৰত কার্বন ডাই অক্সাইড গ্যাস আছে ঠিক আছে এই কার্বন ডাই অক্সাইড গ্যাসটো আমি ব্যৱহাৰ কৰোঁতে এইটো এক্সটিংশনৰ ব্যৱহাৰ কৰোঁতে এটা বস্তু ধ্যান দিব লগা আছে আমি ইয়াৰ যিটো মেটাল পৰ্চন আছে এই ডিসচাৰ্জ টিউবৰ যিখিনি মেটাল পৰ্চন মেটালিক পৰ্চন আছে এই মেটালিক পৰ্চনটোত আমি কেতিয়াও টাচ কৰিব নালাগে এনেকৈ ধৰিব নালাগে ইয়াত ধৰিবৰ কাৰণে এইডাল আমাক গ্ৰিপ দিছে হেণ্ড গ্ৰিপ এটা দিছে ঠিক আছে এইটো জেগাত ধৰিব লাগে আৰু ইয়াৰ যিটো পিন আছে এই পিনটো আমি উঠাই ল'লোঁ ঠিক আছে লক হৈ আছিলে পিনটো থকাৰ কাৰণে আমি পিনটো আঁতৰি ল'লোঁ তাৰপিছত এই যিটো হুইল আছে দেখিছেনে ওপৰত এটা হুইল আছে এই হুইলটোত ইয়াতে এৰো মাৰ্ক কৰা আছে কোনফালে অ'পেন হয় কোনফালে ক্লোজ হয় অ'পেন বুলি লিখি এনেকৈ এৰো মাৰ্ক দিছে অৰ্থাৎ আমি ইয়াক লেফ্ট হেণ্ড ছাইডত ঘূৰাব লাগিব এণ্টি ক্লোজ ঠিক আছে এতিয়া এইটো ব্যৱহাৰ কৰোঁতে আমি একেই জুইৰ যিমান পাৰোঁ সিমান ওচৰলৈ গৈ ব্যৱহাৰ কৰিব লাগিব জুইকুৰাৰ যিমানে পাৰোঁ সিমান ওচৰলৈ গৈ কিনে আমি ব্যৱহাৰ কৰিব লাগিব কিন্তু ব্যৱহাৰ কৰোঁতে ইয়াৰ এটা ছাউণ্ড এটা ওলাব খুব ভয় লগা ছাউণ্ড এটা ওলাব সেই ছাউণ্ডটো ওলালে আকৌ ইয়াক পেলাই থৈ কিনে দৌৰিব নালাগে ঠিক আছে অলপ ভয় লগা ছাউণ্ড এটা ওলাব মই আপোনালোকক দেখাই দি আছোঁ শুনিছা এই ছাউণ্ডটোত ভয় কৰিব নালাগিব বহুত মানুহে কি কৰে এনেকুৱা ছাউণ্ড ওলালে এইটো কিবা হ'ল বুলি কেনে এইটোৱে পলাব হয়নে এইটো হৈছে আপোনাৰ চি অ' টু কাৰ্বন ডাই অক্সাইড গেছ ঠিক আছে এইটো এইটোৰ আপোনাৰ তিনিৰ পৰা চাৰি মিটাৰ কিন্তু তিনিৰ পৰা চাৰি মিটাৰ আমি এফেক্টিভ ৰিজাল্ট আমি নাপাম একজেক্টলি তিনি চাৰি মিটাৰ বুলি কেনে কোৱাটো ভুল হ'ব আমি যিমান পাৰিছোঁ সিমান ওচৰলৈ কাৰণ কিহৰ কাৰণে ইয়াতে গেছ আছে গেছটোৰ আমাৰ কোনো ধৰণৰ জেট লাইট আমি দিব নোৱাৰোঁ হা ই উৰি গৈ থাকিব বতাহৰ ডাইৰেকশ্যনৰ লগত ঠিক আছে এইটো যিহেতুকে আমাৰ প্ৰেচাৰৰ পাউডাৰ আছিলে ডাষ্ট পাৰ্টিকল হয় ই গুচি যাব অলপ দূৰলৈ কিন্তু আমাৰ গেছটো ইমানখিনি দূৰলৈ আমাক ই কভাৰ নকৰিব সেইকাৰণে যিমান পাৰোঁ সিমান ওচৰলৈ ব্যৱহাৰ কৰিব এতিয়া আহক দুজন আহকচোন এটা বস্তু বেলেগ একো কৰিব নালাগে এই যে মই মেটেল বস্তুটো যে টাচ কৰিব মানা কৈছোঁ টাচ কৰিছোঁ এইটো বহুত ঠাণ্ডা এইটো এটা টাচ কৰিছোঁ এইফালে টাচ কৰিছোঁ ঠাণ্ডা হয়নে আমি যদি এই জেগাটোত যদি এনেকৈ কণ্টিনিউ ধৰি কেনে ইয়াক ব্যৱহাৰ কৰি থাকোঁ কি হ'ব মোৰ হাতখন ইয়াতে চিপকি যাব ঠিক আছে সেইটো কাৰণে ইয়াৰ মেটেল পৰ্চনটো সেইটো কাৰণে এইটো মেটেল পৰ্চনটো আমি ধৰি থাকিব নালাগে ইয়াতে যদি মানে হাতখন যদি আমি কনষ্টেণ্টলি ধৰি থাকোঁ হাতেৰে মোৰ হাতখন ইয়াতে লাগি যাব অৰ্থাৎ এইটো কি হয় তাৰপিছত যদি মই এৰুৱাব লাগে ইয়াতে মোৰ ছাল ইয়াতে লাগি যাব মানে লাগি থাকিব ছাল ছিঙি যাব ঠিক আছে অৰ্থাৎ সেইটোক কয় ফ্ৰষ্ট বাইট ঠাণ্ডাই পৰে জুইয়েতো পৰে আপোনাৰ ঠাণ্ডাই পৰাৰ কথাটো শুনিছে না এইটো হৈছে ফ্ৰষ্ট বাইট ঠাণ্ডাই পৰা ঠিক আছে সেইকাৰণে ইয়াৰ মেটেল পৰ্চনটোত আপুনি ব্যৱহাৰ কৰিব নালাগে আৰু এইটো ব্যৱহাৰ কৰোঁতে কনষ্টেণ্টলি ইয়াক আপুনি ডিচাৰ্জ কণ্টিনিউ কৰি থাকিব নালাগে মই যেতিয়া আপোনাক ব্যৱহাৰ কৰিছোঁ আপোনাক মই আকৌ এবাৰ দেখাই আছোঁ ডিচাৰ্জ আপুনি কৰিব খুব বেছি 20 ছেকেণ্ড মানে অৰ্থাৎ 20ও নহয় আপোনাৰ 10ৰ পৰা 15 ছেকেণ্ড আপুনি ইয়াক ব্যৱহাৰ কৰি আকৌ বন্ধ কৰি দিব কিহৰ কাৰণে বন্ধ কৰিব দিছোঁ মই সেইটো দেখাই আছোঁ মই অলপ দেৰিলে এবাৰ এই দেখিছেনে এইটো আইচ ফ্ৰষ্ট ফৰ্মেশ্যন হৈছে এইটো ওলাই গৈছে এইটো যদি আমি কনষ্টেণ্ট যদি ইয়াক 20 ছেকেণ্ডমান যদি ব্যৱহাৰ কৰি থাকোঁ এনেকুৱা ধৰণৰ আইচ কি হ'ব ওলাই যাব ওলাই গৈ ইয়াৰ যিটো ডিচাৰ্জ নজল আছে সেই নজলটো ব্লক হৈ যোৱাৰ চান্স আছে সেইটো কাৰণে আমি ইয়াক কনষ্টেণ্টলি ব্যৱহাৰ কৰিব নালাগে ঠিক আছে এয়াৰ মলিকুলৰ মানে হেৰি নাই নাই এইটো শেষ হৈ গ'লে ইয়াৰ চাউণ্ডটো নাইকিয়া হ'ব
সাউন্ড নাইকিয়া হব আর যেটা নিয়ে ধোঁয়া টাইপের গ্যাস ওলাই যায় এটা নাইকিয়া হবে ঠিক আছে একে বেলেগ আর ইন্ডিকেশন এখন না থাকে এটা এটা যেটা লাগে আপনি মানে প্রেসার ডিসচার্জ হয়ে থাকবে তেতিয়া লাগে আপনি ইয়াক ব্যবহার করে থাকবে ঠিক আছে আর বেলেগ কিবা আছে নাকি ইয়ার ইয়ার বিষয়ে খুঁটিব লাগা সিওটো প্রেসার সিওটো এক্সটিংগুইশার আমি হসপিটালের মানে প্রিফারেবলি আমি সিওটো ব্যবহার করব যেহেতু আপনার মেশিনারি বহুত থাকে পেশেন্টর হয়তো কাবার কেনবা ধরনের কেমিক্যাল পাউডারে হয়তো ক্ষতি করব পারে সেই কারণে আমি প্রিফারেবলি এই সিওটো গ্যাসটো এক্সটেন্ড মানে আমি হসপিটাল প্রিমিসেসত ব্যবহার করব স্পেশালি যেহেতু নাকি আপনার বেশি ভলনারেবল পেশেন্ট থাকে ঠিক আছে এতিয়া মই যিখিনি কথা আপনার শেয়ার করলো নিশ্চয় কিনা অল্প হলেও আপনার বুঝি পাইছে একদিনাখনে বাৰু ইমানখিনি তো বুঝি পাওয়া সম্ভব নহয় সেই কথাটা মই বুঝব কিন্তু অলপ হলেও আপনার আইডিয়া হয়েছে সাগে যে কেনেকুৱা ধরনের আমি জুইয়ের মোকাবিলা করবেন।